নমস্কাৰ। ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ পৰিকল্পনাৰ বিধান আৰু উপলব্ধ স্থানৰ পৰিপূৰ্ণ প্ৰয়োগ। এতিয়া আমি আলোচনা কৰিম আমি আমাৰ কেন্দ্ৰটো শিক্ষাৰ সমল হিচাপে কিদৰে পৰিকল্পনা কৰিম, কাৰণ আমি অকল আমাৰ স্থানসমূহৰ পৰিপূৰ্ণ প্ৰয়োগ কৰিলেই নহ'ব, যিহেতু ই এটা শিক্ষাৰ কেন্দ্ৰ, সেয়েহে আমি প্ৰত্যেকটো কোণেই প্ৰত্যেকটো ঠাইয়েই আমি শিক্ষাৰ সমল হিচাপে গঢ় দি তুলিব লাগিব। এতিয়া আমি স্থানসমূহৰ উপযুক্ত পৰিকল্পনা কিয় কৰিব লাগে, আমি আগতেই কৈছোঁ যিহেতু ই এটা শিক্ষাৰ কেন্দ্ৰ, সেয়েহে প্ৰত্যেকটো কোণ প্ৰত্যেকটো ঠাই আপোনাৰ কেন্দ্ৰটোৰ যাতে শিশুসকলে উপযুক্ত শিক্ষা গ্ৰহণ কৰিব পাৰে তাৰ বাবে আমি উপযুক্ত কৰি তুলিব লাগিব। আমি সদায় মনত ৰাখিব লাগিব যে আমাৰ কেন্দ্ৰটো সদায় চাফ চিকুণ হ'ব লাগিব। চাফ চিকুণতাই শিশুসকলৰ মনত আনন্দ ভাৱ গঢ়ি তোলে। চাফ চিকুণ হৈ থাকিলে আমাৰ মনবোৰো ভাল লাগে, নহয় জানো? আমি আমাৰ কেন্দ্ৰটো সদায় চাফ চিকুণকৈ ৰাখিব লাগিব। দ্বিতীয়তে, কেন্দ্ৰটো আৰামদায়ক হ'ব লাগিব। যদি আপোনাৰ চকীখনতেই বহি ভাল নালাগে, তেতিয়া জানো গৈ ভাল লাগিব। যদি কেন্দ্ৰটোত সোমায়েই ভাল নালাগে, কেন্দ্ৰটোত সোমাই আপোনাৰ বহুত গৰম লাগিলে, ধৰক বহুত আন্ধাৰ, খোজকাঢ়িব দিগদাৰী, শ্লিপাৰী, ভাল লাগিব জানো আপোনাৰ? নালাগে নিশ্চয়। গতিকে কেন্দ্ৰটো সদায় শিশুসকলৰ কাৰণে আৰামদায়ক হ'ব লাগিব। তৃতীয়তে, শিশুসকলক সক্ৰিয় কৰি ৰাখিব পৰাকৈ এই কেন্দ্ৰটো উপযুক্ত কৰি গঢ়ি তুলিব লাগিব। শিশুসকলে যদি তাত সক্ৰিয়ভাৱে খেলিব নাপায়, কথা ক'ব নাপায়, বিভিন্ন কামসমূহত অংশগ্ৰহণ কৰিব নাপায়, তেওঁলোকে কিন্তু কেতিয়াও একো নিশিকে। গতিকে বিভিন্ন কাৰ্যত শিশুসকলক আমি অংশগ্ৰহণ কৰিব পৰাকৈ আমি আমাৰ কেন্দ্ৰটো গঢ় দি তুলিব লাগিব। আমি আগতেই কৈছোঁ যে পৰিকল্পনা কৰোঁতে আমি আমাৰ কেন্দ্ৰত বিভিন্ন আচবাবসমূহ আনিব লাগিব। সদায় যেতিয়া আমি বস্তু সংৰক্ষণ কৰোঁ, আমি মনত ৰাখিব লাগিব যে আমি যাতে উপযুক্ত সংৰক্ষণগাৰ বা আলমাৰী বা শ্বেল্ফহে আনো। কিছুমান হয়তো বহুত ডাঙৰ হ'ব পাৰে, কিছুমান সৰু হ'ব পাৰে, তেনেকুৱা হ'ব নালাগে। আমি যেতিয়া আলমাৰী বা শ্বেল্ফ আনিম, সেইটো এনেকুৱা চাইজৰ হ'ব লাগে যিটো আমি হয়তো ইচ্ছা কৰিলে অলপ ঠাইটো চেঞ্জ কৰি দিব পাৰোঁ বা ঠাইটো পৰিৱৰ্তন কৰি দিব পাৰোঁ। এনেকুৱা হ'ব লাগে য'ত আমি বস্তুবিলাক সোমোৱাই ৰাখিব পাৰোঁ, হয়নে? আৰু এনেকুৱা হ'ব লাগে যাতে ই কেন্দ্ৰটোৰ আধা ঠাই যাতে আগুৰি নাথাকে। আমাৰ কি কি আমি তাত বস্তু সংৰক্ষণ কৰিম, কোনবিলাক বস্তু সংৰক্ষণ কৰিম, সেইবিলাকৰ ওপৰত ভিত্তি কৰিহে আমি আমাৰ সংৰক্ষণগাৰ আলমাৰী বা শ্বেল্ফবিলাক আমি আনিব লাগিব। যেতিয়া আমি সংৰক্ষণ কৰিম, তাৰ এটা নিৰ্দিষ্ট স্থান থাকিব লাগিব। ধৰক মোৰ মিউজিকেল ইনষ্ট্ৰুমেণ্ট আছে, হয়নে? আমাৰ ধৰক ঢোল আছে, তবলা আছে, গীটাৰ আছে, সেই বস্তুবিলাক আমি এটা নিৰ্দিষ্ট ঠাইতহে থ'ম। আজি মই গীটাৰটো ব্যৱহাৰ কৰি এটা ঠাইত থৈছোঁ, কালি এটা ঠাইত থৈছোঁ, তেনেকুৱা হ'ব নালাগে। প্ৰত্যেকটো বস্তু থোৱাৰে এটা নিৰ্দিষ্ট স্থান থাকিব লাগিব। আৰু শিশুসকলক যাতে নিৰ্দেশনা দিয়া হয় যে তেওঁলোকে যদি এটা ঠাইৰ পৰা এটা বস্তু উলিয়াইছে, তেতিয়াহ'লে থ'ব লাগিব সেইটো ঠাইতে। এতিয়া আমি ক'ব পাৰোঁ যে আমি কেনেকৈ গম পাম যে কোনটো বস্তু ক'ত থ'ব লাগে। তাৰ কাৰণে আমি কিন্তু লেবেলিং কৰিব লাগিব। যিবিলাক আমাৰ কণ্টেইনাৰ আছে, ষ্ট'ৰেজ কণ্টেইনাৰ আছে, আমি যিবিলাক ধৰক আলমাৰী ব্যৱহাৰ কৰিছোঁ বা শ্বেল্ফ ব্যৱহাৰ কৰিছোঁ, তাত আমি লিখি দিব লাগিব যে এইটো ঠাইত আমাৰ মিউজিকেল ইনষ্ট্ৰুমেণ্টবিলাক থ'ম, এইটো ঠাইত আমাৰ খেলাৰ সামগ্ৰীবিলাক থ'ম, ন? তেনেকৈ আমি প্ৰত্যেকটো আলমাৰী, শ্বেল্ফ বা যি ষ্ট'ৰেজ কণ্টেইনাৰ আমি ব্যৱহাৰ কৰোঁ, তাত কিন্তু আমি লেবেলিং
কৰি দিব লাগিব। গতিকে আমি যেতিয়া শিক্ষাৰ সমল হিচাপে আমাৰ কেন্দ্ৰটো ব্যৱহাৰ কৰোঁ, তেতিয়া কিন্তু সদায় আমি মনত ৰাখিব লাগিব, কি মনত ৰাখিব লাগিব, চাফ চিকুণ হ'ব লাগিব, আৰামদায়ক হ'ব লাগিব, আৰু শিশুসকলে যাতে প্ৰত্যেকটো মুহূৰ্ততে তেওঁলোকে এংগেজ হ'ব পাৰে বা সক্ৰিয় হ'ব পাৰে তাৰ প্ৰতি গুৰুত্ব দিব লাগিব। আমি নিৰ্দিষ্ট বা উপযুক্ত সংৰক্ষণগাৰ, আলমাৰি, শ্বেল্ফ ব্যৱহাৰ কৰিব লাগিব। প্ৰত্যেকটো বস্তু থোৱাৰ এটা নিৰ্দিষ্ট ঠাই থাকিব লাগিব আৰু আমি লেবেলিং কৰিব লাগিব আমাৰ আলমাৰি বা কণ্টেইনাৰবিলাকৰ ওপৰত। এইখিনি কথা মনত ৰাখিলে আমি কিন্তু আমাৰ কেন্দ্ৰটো শিক্ষাৰ সমল হিচাপে উপযুক্তভাৱে গঢ় দি তুলিব পাৰিম। ধন্যবাদ।